মজালি কলেজৰ মিছ মৃদুস্মিতা। তুমি জানাই তোমাৰ পিছে পিছে কত লৰাৰ লাইন, তথাপিতো তোমাৰ প্ৰেমত পৰো সেই মৰম লগা মোক। কেতিয়াবা কেতিয়াবা মধুবনত তোমাক দেখা পাওঁ কোনোবা স্বপ্ননীলৰ লগত, তথাপিতো তোমাক ভাল লাগে মিছ মৃদুস্মিতা। কেতিয়াবা বিছানালা দলঙৰ ওপৰত কাৰোবাৰ অপেক্ষাৰ চাৱনিত তোমাক দেখা পাওঁ, দুটি কাজল সনা দুচকুলৈ আৰু হালধীয়া প্ৰেমৰ চশমা পিন্ধি। কেতিয়াবা কলেজ ৰোডৰ কোবাল সন্ধ্যাৰাগিনী মৌচুমী বতাহ এজাকে তোমাক হাত পেলায়। মোৰো মন যায় এজাক সন্ধ্যাৰাগিনী মৌচুমী বতাহ হৈ তোমাক আৱৰিব সমগ্ৰতা। মিছ মৃদুস্মিতা, এতিয়াতো তুমিয়ে মোৰ সপোন ৰাণী, তুমিয়ে মোৰ জীৱন লগৰী। কেতিয়াবা তোমাক এফবিত চাৰ্চ কৰোঁ, ফটোবোৰ চাই এনে লাগে তোমাৰ চকুত মৰমৰ ভাষা আছে, তোমাৰ দুটি ওঠত অভিমানৰ হাঁহি আছে। মিছ মৃদুস্মিতা, ভাল পাওঁ বুলি ক'ব নোৱাৰো তোমাক, তুমি চাগে আনৰ হয়তো এতিয়া। তুমি মোৰ মাথো সপোন আৰু ভাৱনাৰহে প্ৰেয়সী। মিছ মৃদুস্মিতা, কল্পনা নৈখনিত বহুদিন সাঁতুৰিলো, হয়তো তোমাক ভাল পাওঁ বুলি ক'বলৈ মোৰ সাহস নাই। মই এতিয়া চিগাৰেটৰ ধোঁৱাৰ কোবালত উৰি থাকো, তোমাৰ নামৰ চিগাৰেট হুপি জোৰ পেলাও তোমাৰ প্ৰতি থকা ভাল পোৱা। কেৱল ৰেল ষ্টেচনত বহি লিখো তোমাৰ কবিতা। এতিয়া হয়তো মই তোমাৰ প্ৰেমত পৰিব নোৱাৰিম, তুমি কাৰোবাৰ হিয়াৰ মধু। এতিয়া অৱশেষত হয়তো প্ৰতিদিনে তোমাৰ ওচৰে ওচৰে পাৰ কৰা বহু ক্ষণ বহু সময় এই কবিতাত স্মৃতি হৈ থাকিব। মিছ মৃদুস্মিতা।